नमस्कार আপোনালোক সকলোকে পুনৰ মোৰ আন এটা ভিডিঅলৈ স্বাগতম জনাইছো। আশা কৰো আপোনালোক সকলো ভালে আছে। আজি লৈ আহিছো সৰস্বতী পূজাৰ স্পেশাল আন এটা ভিডিঅ'। দুদিনমান আগতে মই এটা ভিডিঅ' আপলোড কৰিছিলোঁ যিটো আপোনালোকে সুন্দৰকৈ আদৰি লৈছে ভিডিঅ'টি, তাৰ বাবে আপোনালোক সকলোকে অশেষ ধন্যবাদ জনাইছো। সেইবাবে আজিও এটা লৈ আহিছো সৰস্বতী পূজাৰ স্পেশাল ভিডিঅ'। আগৰ ভিডিঅ'টি মোৰ মেখেলা চাদৰৰ ওপৰত মই বনাইছিলোঁ, আজি ভিডিঅ'টি হ'ব শাড়ীৰ ওপৰত। তিনিখন শাড়ী আৰু তিনিটা লুক দেখুৱাম আপোনালোকক। আশা কৰোঁ আপোনালোকে চাই ভাল পাব। আৰু যিসকল ছোৱালীয়ে এতিয়াও ভাবি আছে যে সৰস্বতী পূজাত কি পিন্ধি যাম, কেনেকৈ যাম, কেনেকৈ ৰেডি হ'ম, তেওঁলোকৰ বাবে ভাবিছোঁ মোৰ এই ভিডিঅ'টোৱে অকণমান হ'লেও আইডিয়া দিব তেওঁলোকক। তেতিয়াহ'লে চাই থাকিব আজি ভিডিঅ'টি, আহক আৰম্ভ কৰোঁ। আপোনালোকে যদি বজাৰ কৰিবলৈ সময় নাই পোৱা, যদি শাড়ী কিনিবলৈ সময় নাই পোৱা, তেতিয়াহ'লে একো চিন্তা নকৰিব, মই আপোনালোকক সকলো ধৰণৰ সমাধান দিম। মই চাওক আপোনালোকে যদি বজাৰ কৰিব সময় নাই পোৱা, তেতিয়াহ'লে মাৰ যদি আছে ধুনীয়া ফ্লৰেল শাড়ী এখন ল'ব পাৰে। এইখন দেখিছে, মই এখন লৈছোঁ ধুনীয়া গ্ৰীণ কালাৰ ফ্লৰেল শাড়ী, বিৰাট ধুনীয়া, কোমল হয়, পিন্ধিবলৈও বহুত আৰাম। মাৰ এই শাড়ীখন ল'লোঁ হয়, কিন্তু এতিয়া কথা হ'ল মেচিং ব্লাউজ নাই আৰু মাৰ ব্লাউজটো মোৰ গাত নোজোৰে, মা যিহেতু অকণ শকত। সেইবাবে কি কৰিম, মই ইয়াৰ লগত মই এটা হোৱাইট কালাৰ শ্বাৰ্ট লৈছোঁ। এই শ্বাৰ্টৰ লগত মই এই শাড়ীখন পিন্ধিম। লুকটো বহুত ষ্টাইলিছ লাগিব চাব। আৰু আপোনালোকে মন কৰিছে নাই নাজানো, আজিকালি ওলাইছে শ্বাৰ্ট টাইপ টপ ব্লাউজ তেনেকুৱা লগত পিন্ধে শাড়ীবোৰ, দেখি বিৰাট ভাল লাগে। লগত পিন্ধিম এডাল হেভি অক্সিডাইজৰ জুৱেলাৰী ডিঙিত, আৰু এয়া এই শাড়ীকেইটালৈকে পিন্ধিছিলোঁ মই, আৰু অক্সিডাইজৰ বেলেগ আঙুঠি এটা পিন্ধিছিলোঁ। তাৰপিছতে লগত ল'ম এটা হোৱাইট কালাৰ বেগ, ৰাউণ্ড বেগ। আৰু মই ধুনীয়াকৈ সাজি কাচি ভিডিঅ' এটা কৰিছিলোঁ, মই এতিয়া লগাই দিম, আপোনালোকে চাব আৰু ক'বচোন কেনেকুৱা লাগিছে, ষ্টাইলিছ লাগিছে নাই। আকৌ মাৰে শাড়ী এখন লৈছোঁ, ব্লেক কালাৰ শাড়ী এখন, আৰু একে কথা, লগৰ ব্লাউজ নাই মোৰ বাবে নহয়গৈ, সেইবাবে মই ব্লেক কালাৰ এটা টপ লৈছোঁ, শ্লিপলেছ টপ। আৰু আজিকালি বিৰাট চলিছে টপৰ লগত শাড়ী বা মেখেলা চাদৰ পিন্ধাটো, আপোনালোকেও এনেদৰে ট্ৰাই কৰিব পাৰে, ধুনীয়া শ্লিপলেছ ব্লেক কালাৰ এটা টপ। আৰু লগত পিন্ধি মই ব্লেক কালাৰ খাৰু, ব্লেক কালাৰ খাৰু আৰু ব্লেক কালাৰ কাণফুলি ইয়েৰিংছ, গোটেইবোৰ ব্লেক ব্লেক পিন্ধি লৈছোঁ। ব্লেক ভাল লাগে, অলপ গ্ৰৰ্জিয়াছ লাগে, যিকোনো ধৰণৰ ব্লেক পিন্ধিলে, শাড়ী হওক, মেখেলা চাদৰ হওক, ছালৱাৰ কুৰ্তা, যেনেকুৱা ধৰণৰ ব্লেক পিন্ধিলে অলপ ভাল লাগে। আৰু মোৰতো বহুত প্ৰিয় ব্লেক কালাৰটো, এইটোত হৈছে মোৰ ছেকেণ্ড লুক। থাৰ্ড লুকটোৰ বাবে মই লৈছোঁ এখন অৰ্গেঞ্জা শাড়ী। বহুত দিনৰ পৰা আশা এটা আছিলে অৰ্গেঞ্জাৰ শাড়ী এখন পিন্ধো পিন্ধো বুলি, ফাইনেলি এখন ল'লোঁ আৰু ভালো হ'ল, মই সৰস্বতী পূজাৰ লুক দিব পাৰিছোঁ এই শাড়ীখনেৰে। এখন অৰ্গেঞ্জা শাড়ী, এখন কিন্তু মাৰ নহয় দেই, মোৰ হয়। আৰু ইয়াত ৰেড কালাৰ ফুল থকাৰ বাবে মই ব্লাউজটো ৰেড কালাৰ পিন্ধিম।
स्लीवलेस ब्लाउज रेड कलर सिंपल है लगत पिंधि मैं रेड कलर खारू और किनारत मैं दुडाल गोल्डन कलर खारू लैसो और शारीखनत गोल्डन कलर बॉर्डर थकर बेदरे मिलाई मैं और कानफुली पिंधिशो गोल्डन कलर शारीखन जीतु कैसे मैं गोल्डन कलर पटी आसे तो गोल्डन कलर धुनिया लगे और मैं एडल बेल्ट लगाम धुनिया ककाल एया हसे मोर थार्ड लुक तो बाबे लुआ कपूर ज्वेलरी सकोबूर आसे तो धुनिया कोई पिंधी स्टाइल दी वीडियो टा करूं और मैं धुनिया कोई लगाई दिम आपनके साबो और कबो केनेकुवा लागिछे एयर मोर आज शार लुक सरस्वती पूजार लुक बुक केनेकुवा पाले कि कथा सकोबूर जानाबो और जी सकल छोवाली एतियाओ टेंशन लै आसिले जे कि करिम कि नकरिम केनेकुवा कापुर पिंधिम बजार करा हुआ नाय पालेहिये दुइ तीन दिनर पाछत तेतिया हले आपोनाके टेंशन नलब मोर ए भिडिओटो साक और अलप हलेओ आइडिया पाबो जे केनेकुवा पिंधि जाम केनेदर स्टाइल करिम मेखला चादर किना ना बुली टेंशन लब नालागे निजर मार बा बार जदि आसे तेनुका पुराना खारी मेखला चादर के आमी धुनिया को एटा लुक दिबो पार धुनिया ब्लाउज धुनिया ज्वेलरी धुनिया मेकअप करि मिली आरो आजिकालि तो स्वाली परे बहुत जाने बहुते जाने कोबो पारि मेकअप करिबो जाने धुनिया कय निजके हाजुन कासुन करिबो जाने जि कोनो धरनर कापुर मेखला चादर हक खारी हक अन्य धरनर वेस्टर्न ड्रेस हक धुनिया को केरि करिबो जाने तो आपनलके निश्चय स्टाइल करिबो जानिबो तेतिया हले स्वालीबोरे सरस्वती पूजार बाबे रेडी होबोले होले कापुर बिचारा धुनिया कय आजि कासे जाबो बाबे रेडी हुआ सरस्वती पूजार दिना उलाय जुआ मार आशीर्वाद लुआ लगते धुनिया धुनिया गान बुर उलाइसे रिल्स बनुआ आपलोड करा धुनिया फोटो उठा नहय जानो हेबोटु फुर्ति आसे आमार तेतिया हले कथा कय आरो आपनखक बोर नकरु आजि ए भिडियोटि इमानते हेक करिबो लैसु जदि भिडियोटि आपनके भाल पाले लाइक कमेन्ट शेयर करिबो लगते सब्सक्राइबो करि दिबो तेतिया हले आको लग हम नतुन एटा दिन नतुन एटा भिडिओ लय नतुन एटा विषय लय तेतिया होले आजिलो आहिसो सकलो भाले थाकक हाहि थाकक नमस्कार।